বহুদিন তোমাৰ সতে বহি কথা পতা নাই, কামৰ শেষত কাইলৈ তোমাৰ সতে একেলগে এসাঁজ খাম বুলি কৈছিলোঁ, পিছে সেয়া আৰু সম্ভৱ নহ'বগৈ আই। সমগ্ৰ শৰীৰত যেন মোৰ জুই জ্বলি উঠিছে, প্ৰতিটো অংগ বিষত জৰ্জৰিত হৈ পৰিছে, ৰক্তক্ষৰণে মোক অবশ কৰি পেলাইছে, কঁকালৰ পৰা তলচোৱা ভাঙি মুচৰি থৈ গ'ল। তুমি জানা বিৎসকু নহ'লে মই নেদেখোঁ, যুঁজত কাঁচ দুখন গুৰি হৈ গ'ল, মোৰ দুচকুত এতিয়া কেৱল আন্ধাৰ আৰু আন্ধাৰ। কিন্তু মই অনুভৱ কৰিছোঁ মোৰ সৰ্বশৰীৰ লুণ্ঠিত হ'ল, থাকি ৰখা লাজবোৰ বজৰুৱা পণ্য যেন হ'ল। তোমাক দিয়া কথা মই ৰাখিব নোৱাৰিম আই, মোৰ যাবৰ হ'ল। কিমানক যে মৃত্যুমুখৰ পৰা টানি আনিলোঁ, কিমানক যে শাৰীৰিক যাতনাৰ পৰা মুক্ত কৰিলোঁ, আজি পিছে মোক কোনেও সহায় কৰাৰ সময় নহ'ব, মোৰ যাবৰ হ'ল আই। মানুহৰ ৰূপত সিহঁত পিশাচ হৈ আহিছিল, আদিম তাৰণাত বলীয়া পিশাচ, মোৰ মাংসপেশীবোৰ ডকচি ডকচি খালে, মোৰ প্ৰতিডাল হাড় চুৰমাৰ কৰি পেলালে। তোমালোকে মোক চাব নোৱাৰিবা, নাচাবা, মোক দেখিলে কষ্ট পাবা, মোক এতিয়া মই যেন নেদেখি এটা কেৱল বিশ্ৰী মাংসপিণ্ড। বৰ যন্ত্ৰণা আই, বৰ যন্ত্ৰণা, শৰীৰত অবৰ্ণনীয় যন্ত্ৰণা, মনটোত কঢ়িয়াব নোৱাৰা বেদনা। সিহঁতে মোৰ উশাহ বন্ধ কৰি থৈ গ'ল, বিদায় মাগিলো আই, বিদায়, বহু দূৰ বাট বাকী থাকি গ'ল, বিদায় পৃথিৱী, বিদায়, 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 বিদায়।